নমস্কাৰ সকলোকে স্বাগতম জানাই ষ্টুডিঅত মই জাহ্নবী তামিলনাডুত মুখলধাৰ বৰষুণ আৰু এই মুখলধাৰ বৰষুণৰ বাবে তামিলনাডুৰ কেবাখনো চহৰ এতিয়া ভয়ংকৰ বানৰ কবলত পৰিছে আৰু মুখলধাৰ বৰষুণ আৰু ভয়ংকৰ বানৰ বাবে এতিয়া কেবাখনো জিলাৰ শিক্ষানুষ্ঠানসমূহ বন্ধ ঘোষণা কৰা হৈছে যিহেতু এই অভাৱনীয় পৰিস্থিতি দেখা দিছে তামিলনাডুত লৈছো হবিহে প্রচন্ড হিতৰ মাজতে মুখলধাৰ বৰষুণ তামিলনাডু তামিলনাডুত এতিয়াও বৰষুণ অব্যাহত আছে যেটো প্রচন্ড হিত আৰু হিতৰ মাজতে এৰে বৰষুণৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে আইএমডিয়ে তামিলনাডুক লৈ জারি কৰিলে এলার্ট তামিলনাডুক লৈ এতিয়া এলার্ট জারি কৰা হৈছে আৰু আইএমডিয়ে এলার্ট জারি কৰিছে বতৰৰ ভয়াবহতাৰ প্ৰতি লক্ষ্য ৰাখি চাৰিখনকৈ জিলাৰ স্কুল বন্ধৰ ঘোষণা কৰা হৈছে তামিলনাডুৰ ৰাজপথত এতিয়া এবুকু পানী ভয়ংকৰ বানৰ কবলত পৰিছে এতিয়া তামিলনাডু তামিলনাডুৰ কেবাখনো চহৰ এতিয়া বানৰ কবলত পৰা দেখিবলৈ পোৱা গৈছে কৃত্ৰিম বানৰ ফলত বুৰ গৈছে বহু ঘৰ জনজীৱন সম্পূৰ্ণৰূপে বিপৰ্যস্ত হোৱাৰ জানিব লাগিব কিয়নো তামিলনাডুৰ এই যে মুখলধাৰ বৰষুণ এই মুখলধাৰ বৰষুণৰ বাবে ভয়ংকৰ বানৰ কবলত পৰিছে এতিয়া কেবাখনো চহৰ এতিয়া বানৰ কবলত পৰা দেখিবলৈ পোৱা গৈছে চাৰিখন জিলাৰ স্কুলসমূহ বন্ধ ঘোষণা কৰা হৈছে এই বানৰ বাবে আজি আৰু কাইলৈও তামিলনাডুত অব্যাহত থাকিব বৰষুণ আৰু যিহেতু আজিও তামিলনাডুত মুখলধাৰ বৰষুণ আহিব বুলি সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ আৰু কাইলৈও তামিলনাডুত এই মুখলধাৰ বৰষুণৰ প্ৰভাৱ থাকিব বুলি কোৱা হৈছে কন্যাকুমাৰী তিৰুনেলভেলী থুথুকুডি ৰামনাথপুৰম পুডুকেট্টাইত হ'ব মুখলধাৰ বৰষুণ 19 ডিচেম্বৰত ধুমুহা আৰু বজ্ৰ পৰিব বুলি সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আজি আৰু কাইলৈ এইদৰে মুখলধাৰ বৰষুণ অব্যাহত থাকিব তামিলনাডুত SDRFৰ 250টা দল সাজু কৰি ৰাখিছে প্ৰশাসনে দল সাজু কৰি ৰখা হৈছে অস্থায়ী শিবিৰৰ স্থাপনা কৰা হৈছে যিহেতু বৰষুণৰ কবলত বৰষুণৰ ফলত উফন্দি পৰিছে তামিলনাডুৰ নদ নদীসমূহ আৰু এইদৰে যি ভয়ংকৰ বানৰ কবলত পৰিছে নদ নদীসমূহ উফন্দি উঠা দেখিবলৈ পোৱা গৈছে আৰু বিগত দিনৰ কিছুদিনৰ পৰাই যিহেতু প্ৰচণ্ড শীতৰ মাজতে তামিলনাডুত এই মুখলধাৰ বৰষুণ অব্যাহত আছে আনহাতে বতৰ বিজ্ঞান কেন্দ্ৰই আজি আৰু কাইলৈও এইদৰে বৰষুণ অব্যাহত থাকিব বুলি সতৰ্কবাণী জাৰি কৰিছে IMD যিহেতু এলাৰ্ট জাৰি কৰিছে তামিলনাডুত আৰু এই ভয়ংকৰ বৰষুণৰ বাবে যি মুখলধাৰ বৰষুণ বিগত দিনৰ পৰাই দি আছে তামিলনাডুত তাৰ বাবে এতিয়া তামিলনাডুৰ কেইবাখনো চহৰ ভয়ংকৰ বানৰ কবলত পৰা দেখিবলৈ পোৱা গৈছে আনহাতে চাৰিখন জিলাৰ শিক্ষানুষ্ঠানসমূহ বন্ধ ঘোষণা কৰা হৈছে SDRF বাহিনী সম্পূৰ্ণৰূপে সাজু হৈ আছে তাৰ সমান্তৰালভাৱে এতিয়া অস্থায়ী শিবিৰসমূহো নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে অস্থায়ী শিবিৰসমূহ স্থাপন কৰা দেখিবলৈ পোৱা গৈছে কিয়নো এইদৰে যিহেতু ভয়ংকৰ বানৰ কবলত পৰিছে এতিয়া তামিলনাডু যাৰ ফলত কেইবাখনো চহৰ এমুকু পানী দেখিবলৈ পোৱা গৈছে ৰাজপথত এমুকু পানী দেখিবলৈ পোৱা গৈছে বহুকেইটা পৰিয়াল এতিয়া দিশহাৰা হৈ পৰা দেখিবলৈ পোৱা গৈছে যিহেতু ঘৰসমূহ বুৰ যোৱা দেখিবলৈ পোৱা গৈছে পানী তেনেস্থলত এতিয়া তামিলনাডুত সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই বিগত দিনৰ পৰাই যি বৰষুণ মুখলধাৰ বৰষুণ দি আছে তামিলনাডুত বিগত কিছু দিনৰ পৰাই মুখলধাৰ বৰষুণ পৰা দেখিবলৈ পোৱা গৈছে তামিলনাডুত আৰু সেই বৰষুণৰ বাবে এতিয়া এনেধৰণৰ পৰিস্থিতি সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে তামিলনাডুত আৰু যিহেতু অস্থায়ী শিবিৰসমূহ নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে আৰু এই দৃশ্য আমি দেখুৱাম তামিলনাডুৰ যি বৰষুণৰ যি দৃশ্য সেই বৰষুণৰ দৃশ্য আমি দেখুৱাম বানপানীৰ যি দৃশ্য আছে সেই দৃশ্য আমি দেখুৱাম আৰু এইদৰে ভয়ংকৰ পৰিস্থিতি এই যি নদীসমূহ এইদৰে উফন্দি উঠা দেখিবলৈ পোৱা গৈছে যাৰ ফলত ৰাজপথসমূহ এইদৰে ভাঙি পৰা দেখিবলৈ পোৱা গৈছে নদীসমূহ এইদৰে যাৰ ফলত SDRF বাহিনীও এতিয়াও উদ্ধাৰ অভিযান অব্যাহত আছে আৰু এই অস্থায়ী যিবোৰসমূহ শিবিৰ আছে অস্থায়ী শিবিৰসমূহত বহু লোক এতিয়া অস্থায়ী শিবিৰসমূহত থকা দেখিবলৈ পোৱা গৈছে যিহেতু ভয়ংকৰ বানৰ কবলত পৰিছে এতিয়া তামিলনাডুৰ ভয়ংকৰ বানৰ বাবে এতিয়া পৰিস্থিতি ভয়াৱহ দেখিবলৈ পোৱা গৈছে আৰু যিহেতু এই দৃশ্য আমি পুনৰ দেখুৱাইছোঁ এইদৰে নদ নদীসমূহ উফন্দি উঠা দেখিবলৈ পোৱা গৈছে যাৰ ফলত এতিয়া এই যি নদ নদীসমূহ উফন্দি উঠাৰ ফলত এতিয়া এই নদ নদীসমূহৰ পানী বাহিৰলৈ আহিব নোৱাৰাৰ বাবে বাধা দিবৰ বাবে চেষ্টা অব্যাহত ৰখা হৈছে নদ নদীসমূহৰ পানী যাতে বাহিৰলৈ আহিব নোৱাৰে তাৰ বাবে চেষ্টা অব্যাহত আছে যিহেতু আজিও বৰষুণ হ'ব বুলি সতৰ্কবাণী জাৰি কৰা হৈছে আনহাতে কাইলৈও একেদৰে মুখলধাৰ বৰষুণ দি থাকিব বুলি সতৰ্কবাণী জাৰি কৰিছে চাৰিখনকৈ জিলাত স্কুলসমূহ বন্ধ ঘোষণা কৰি দিয়া হৈছে কিয়নো এই যে ভয়ংকৰ পৰিস্থিতি সেই ভয়ংকৰ পৰিস্থিতি যে অভাৱনীয় পৰিস্থিতি সেই অভাৱনীয় পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া এইদৰে চাৰিখনকৈ জিলাত স্কুলসমূহ শিক্ষানুষ্ঠানসমূহ বন্ধ ঘোষণা কৰা হৈছে আনহাতে যি পৰিস্থিতিয়ে দেখা দিছে তামিলনাডুত বিগত সময়ছোৱাত যি মুখলধাৰে বৰষুণ দি আছে সেই বৰষুণৰ ফলত এতিয়া এনেধৰণৰ ঘৰ দুৱাৰসমূহ এবুকু এবুকু পানী ডুব যোৱা দেখিবলৈ পোৱা গৈছে যাৰ ফলত কেইবাটাও পৰিয়াল দিশহাৰা হৈ যোৱা দেখিবলৈ পোৱা গৈছে অস্থায়ী শিবিৰসমূহ এতিয়া নিৰ্মাণ কৰা হৈছে আৰু অস্থায়ী শিবিৰসমূহত যিসকল লোক বানৰ কবলত পৰিছে বা যিসকল লোকৰ ঘৰ দুৱাৰ পৰ্যন্ত ডুব গৈছে এই বানৰ বাবে তাৰ বাবে এতিয়া অস্থায়ী শিবিৰসমূহত বহু লোকে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু নদ নদীসমূহ এইদৰে উফন্দি উঠা দেখিবলৈ পোৱা গৈছে যিসমূহ যি পানীসমূহ এতিয়া বাধা দিবলৈ চেষ্টা কৰি ৰখা হৈছে কিয়নো নদ নদীসমূহ যিহেতু উফন্দি উঠিছে তেনেস্থলত পৰিস্থিতি আৰু অধিক ভয়াৱহ হ'ব পাৰে বুলি অনুমান কৰা হৈছে কিয়নো আজি আৰু কাইলৈ মুখলধাৰ বৰষুণ হ'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই যিহেতু সতৰ্কবাণী জাৰি কৰিছে তেনেস্থলত এতিয়া এই নদ নদীৰ পানীসমূহ বাহিৰলৈ ওলাই আহিব নোৱাৰে তাৰ বাবে প্ৰচেষ্টা কৰি ৰখা হৈছে নদীৰ পানীসমূহ এইদৰে মাটি দি এইদৰে
বাধা দিব চেষ্টা কৰি ৰখা হৈছে নদীৰ পানী সমূহটো উফন্দি বাহিৰলৈ উলাইব নোৱাৰে তাৰ বাবে এইদৰে বাধা দিয়া চেষ্টা কৰা হৈছে ৰাজপথসমূহত এইদৰে এবুকে মুকে পানী দেখা গৈছে জনজীৱন সম্পূৰ্ণৰূপে বিপৰ্যস্ত হোৱা বুলি ক'ব লাগিব যেতিয়া বিগত সময়ছৰ পৰা যি ধৰণে মুখলধাৰ বৰষুণ দি আছে তামিলনাডুত Panor kemudian perajin kalau kita jadi polial saja, kayak polial kamu udah kori offside kibiran asal dia saja, kalau kita kaidol juga nih. Ini nama naraja nih itu pakai, melakukan nikah nih baru ini. Tapi bosa bos. Aku ini hitam maksudnya, ini orangnya musol mukhal dar baru kunjung kuliah kita saja. Aku pasti nggak hitam maksudnya, ini baru kan bahas jadi itu bohong. Bukan apa lagi kibiran pakai saja, soalnya zaman kumpulan rupa, bukan justru apa lagi kibiran pakai saja, itu bigo toh homo itu apa lagi, ini orangnya mukhal dar baru kunjung saja, bigo toh homo itu apa lagi, ini mukhal dar baru kun, tak kalau itu bohong kok rup dharma kebelah awam pakai saja, tamilan. যিবোৰ সাগৰীয় অঞ্চল আছে যিবোৰ উপকূলীয় অঞ্চল আছে সেই অঞ্চলসমূহত বা সেই সাগৰীয় অঞ্চলসমূহত ঘূৰ্ণীবতাহ আহিব পাৰে বুলি সম্ভাৱনা কৰা হৈছে আৰু ঘূৰ্ণীবতাহৰ প্ৰভাৱো আহিব পাৰে বুলি যিটো সম্ভাৱনা প্ৰকাশ কৰা হৈছে তেনেস্থলত এতিয়া হয়তো আৰু আহিবলগীয়া সময়ছোৱাত বা যিহেতুৰে সাগৰীয় অঞ্চলসমূহত ঘূৰ্ণীবতাহ আহিব পাৰে বুলি সম্ভাৱনা কৰা হৈছে আৰু এইদৰে যিটো নদ নদীসমূহ উফন্দি তাৰিখলৈ পোৱা গৈছে আৰু যিটো আজি আৰু কাইলৈ এইদৰে মুখলধাৰ বৰষুণ দি থাকিব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে তেনেস্থলত আৰু হয়তো আহিবলগীয়া সময়ছোৱাত বা আহিবলগীয়া দিনকেইটাত আৰু হয়তো পৰিস্থিতি আৰু অধিক ভয়াৱহ হ'ব পাৰে বা তামিলনাডুৰ এই যি বান পৰিস্থিতি এই বান পৰিস্থিতি আৰু অধিক ভয়ংকৰ ৰূপ ধাৰণ কৰিব পাৰে বুলি সম্ভাৱনা কৰা হৈছে যাৰ বাবে 250টা দল এছ জে বাহিনীৰ 250টা দল ইতিমধ্যে সাজু হৈ আছে তাতে আহিবলগীয়া সময়ছোৱাত যদিহে পৰিস্থিতি এনেদৰে ভয়াৱহ ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা যায় যদিহে আৰু বেছি পৰিস্থিতি ভয়াৱহ ৰূপ দেখিবলৈ পোৱা যায় আৰু হয়তো এনেধৰণৰ পৰিস্থিতি আহিব পাৰে যাৰ ফলত এতিয়া এইদৰে পঞ্চাশটা দল সাজু কৰি ৰখা হৈছে চাৰিখনকৈ জিলাত স্কুলসমূহ শিক্ষানুষ্ঠানসমূহ বন্ধ কৰি ৰখা হৈছে যে বাহিনী এতিয়া সাজু হৈ আছে তাৰোপৰি ঠায়ে ঠায়ে এতিয়া অস্থায়ী শিবিৰ নিৰ্মাণ কৰি ৰখা হৈছে ঠায়ে ঠায়ে অস্থায়ী শিবিৰ নিৰ্মাণ কৰি ৰখা হৈছে যাৰ ফলত এতিয়া ঠায়ে ঠায়ে অস্থায়ী নিৰ্মাণ কৰি যাৰ ফলত যদিহে পৰিস্থিতি আৰু অধিক ভয়াৱহ ৰূপ ধাৰণ কৰিবলৈ যায় বা পৰিস্থিতি যদি আৰু পুনৰ যদি বেছি ভয়ংকৰ দিশলৈ আগবাঢ়িবলৈ যায় তেন্তে যাতে সেই পৰিস্থিতিসমূহ ৰোধ কৰিবলৈ বা যিসকল লোক আৰু বানৰ কবলত পৰিব তেওঁলোকক উদ্ধাৰৰ বাবে এতিয়া সম্পূৰ্ণৰূপে সাজু হৈ আছে এছ ডি আৰ এফ বাহিনী আৰু তাৰ সমান্তৰালভাৱে এতিয়া এছ ডি আৰ এফ বাহিনী সাজু হৈ আছে আৰু তাৰ সমান্তৰালভাৱে এতিয়া পৰিস্থিতিটো অধিক ভয়াৱহ ৰূপ ধাৰণ কৰিব নোৱাৰে তাৰ বাবে এতিয়া অস্থায়ী শিবিৰসমূহ নিৰ্মাণ কৰি ৰখা হৈছে আৰু সেই অস্থায়ী শিবিৰসমূহ নিৰ্মাণ কৰি ৰখা হৈছে যাৰ ফলত যিসকল লোক বানৰ কবলত পৰিব বা যিসকল লোক বানৰ কবলত বা সেইসকল লোকে যাতে উদ্ধাৰ কৰি ৰাখিব পাৰে বা তেওঁলোকৰ বাবে এতিয়া এইদৰে ঠায়ে ঠায়ে অস্থায়ী শিবিৰসমূহ নিৰ্মাণ কৰি ৰখা হৈছে আনহাতে যিসকল লোক অস্থায়ী শিবিৰত আছে শিবিৰত থকা লোকসকলক খাদ্যৰ যোগান ধৰি ৰখা হৈছে কাপোৰৰ পৰা আদি কৰি যিখিনি প্ৰয়োজনীয় সা সামগ্ৰী আছে সেই সকলোবোৰ প্ৰয়োজনীয় সা সামগ্ৰী যোগান কৰি ৰখা যোগান ধৰি ৰখা হৈছে আৰু তেওঁলোকৰ কাপোৰৰ পৰা আদি কৰি সকলোবোৰ সামগ্ৰী যোগান ধৰি ৰখা হৈছে যিটো প্ৰচণ্ড শীত আৰু এই প্ৰচণ্ড শীতৰ মাজত এতিয়া প্ৰচণ্ড শীতৰ কবলত পৰিছে আৰু এই প্ৰচণ্ড শীতৰ বাবে এতিয়া যাতে তেওঁলোকৰ পৰিস্থিতি যাতে অধিক ভয়াৱহ ৰূপ ধাৰণ নকৰে বা তাৰ বাবে এতিয়া বিভিন্ন ধৰণৰ ব্যৱস্থা কৰা হৈছে যিহেতু এছ ডি আৰ এফ বাহিনী সাজু হৈ আছে সম্পূৰ্ণৰূপে তেনেস্থলত এতিয়া মুখলধাৰ বৰষুণৰ প্ৰভাৱ যিহেতু অব্যাহত আছে তামিলনাডুত যাৰ বাবে এতিয়া এইদৰে ভয়ংকৰ বানৰ কবলত পৰা দেখিবলৈ পোৱা গৈছে তামিলনাডু আৰু আই এম ডিয়ে যিহেতু তামিলনাডুক লৈ এইদৰে এলাৰ্ট জাৰি কৰিছে আজি আৰু কাইলৈ যিহেতু তামিলনাডুত বৰষুণ অব্যাহত থাকিব বুলি কোৱা হৈছে কন্যাকুমাৰী তিৰুনেলভেলী থুথুকুডি ৰামনাথপুৰম পুডুকুট্টেক মুখলধাৰ বৰষুণ হ'ব বুলি কোৱা হৈছে আনহাতে 19 ডিচেম্বৰত ধুমুহা আৰু বজ্ৰ পৰিব বুলিও যিহেতু সতৰ্কবাণী জাৰি কৰা হৈছে যাৰ ফলত এতিয়া তামিলনাডুৰ নদ নদীসমূহ উফন্দি থকা দেখিবলৈ পোৱা গৈছে আনহাতে বিভিন্ন ঠাইত এতিয়া এইদৰে এছ ডি আৰ এফ বাহিনী সাজু কৰি ৰখা হৈছে এছ ডি আৰ এফ এন ডি আৰ এফ বাহিনীৰ দল সাজু হৈ আছে বিভিন্ন ঠাইত বিভিন্ন এলেকাত সাজু হৈ আছে যিহেতু পৰিস্থিতি অধিক ভয়াৱহ ৰূপ ধাৰণ কৰিবলৈ দেখিবলৈ পোৱা গৈছে তেনেস্থলত যে পৰিস্থিতি অধিক আৰু যাতে ভয়াৱহ নহয় তাৰ বাবে এতিয়া সাজু হৈ ৰখা গৈছে এছ ডি আৰ এফ এন ডি আৰ এফ বাহিনী